আপুনিও দিনটো বিশেষ একো গধুৰ কাম নকৰাকৈ সদায় অত্যন্ত ভাগৰুৱা আৰু নিস্তেজ অনুভৱ কৰে নেকি? আপোনাৰ টোপনি ক্ষতি হৈছে, সৰু কথাতে খং উঠিবলৈ ধৰিছে নেকি? তেন্তে ৰ'ব, এই ভিডিঅ'টো কেৱল আপোনাৰ বাবেই। আমি সকলোৱে জানো যে বৰ্তমানৰ ব্যস্ত জীৱনশৈলী, কৰ্মক্ষেত্ৰ, পৰিয়াল আৰু বিশেষকৈ মধ্যবয়সীয়া মহিলাসকলৰ ক্ষেত্ৰত হোৱা হৰম'নৰ পৰিৱৰ্তনে আমাৰ মানসিক চাপ বা ষ্ট্ৰেছ বহুগুণে বঢ়াই তুলিছে। কিন্তু মানসিক চাপে আমাক কিয় ইমান ক্লান্ত কৰে, ভাগৰুৱা কৰে, জানেনে? আচলতে যেতিয়াই আমি মানসিক চাপত থাকো, আমাৰ মগজুৰ লিম্বিক চিষ্টেম সক্ৰিয় হৈ পৰে আৰু ই ফাইট অৰ ফ্লাইট, যুঁজ দিয়া বা পলাই যোৱা মোডলৈ গুচি যায়। ফলত আমাৰ শৰীৰত কৰ্টিছল, এড্ৰিনালিন এই নামৰ হৰম'ন নিৰ্গত হয়। এই হৰম'নবোৰে আমাক শুই থকাৰ পৰিৱৰ্তে সজাগ কৰি ৰাখে, যাৰ ফলত আমাৰ টোপনি নাহে আৰু দীৰ্ঘদিনীয়া টোপনিৰ অভাৱে আমাক বাৰ্ণ আউট বা তীব্ৰ মানসিক আৰু শাৰীৰিক ক্লান্তিলৈ ঠেলি দিয়ে। চিন্তা নকৰিব, ঔষধ নোখোৱাকৈ এই মানসিক চাপ দূৰ কৰাৰ 5টা সহজ উপায় আছে। প্ৰথমটো হ'ল প্ৰকৃতিৰ সৈতে সময় কটাওক। ই আপোনাৰ পেৰাচিম্পেথেটিক নাৰ্ভাছ চিষ্টেম, যাক ৰেষ্ট এণ্ড ডাইজেষ্ট বুলিও কয়, সেইটো চিষ্টেম এক্টিভেট কৰে আৰু আপুনি শান্ত হৈ পৰিব পাৰে। 2 নম্বৰটো হ'ল ধ্যান, মেডিটেশ্যন। মন শান্ত কৰাৰ, স্থিৰ কৰাৰ এক অতি উত্তম উপায় হ'ল ধ্যান বা মেডিটেশ্যন। 3 নম্বৰটো হ'ল আপোনালোকে টোপনিক প্ৰাধান্য দিয়ক। শোৱাৰ 2 ঘণ্টাৰ আগত মোবাইল ফোনৰ পৰা আঁতৰি থাকক। 4 নম্বৰটো হ'ল ব্যায়াম কৰক। শাৰীৰিক সক্ৰিয়তাই আপোনাৰ শৰীৰত শক্তিৰ সঞ্চাৰ কৰিব। 5 নম্বৰটো হ'ল নিজৰ এটা প্ৰিয় চখ বা হবি বাছি লওক, যিটো আপোনাক আনন্দ দিয়ে। এই 5টাৰ উপৰিও মানসিক শান্তিৰ বাবে এক অত্যন্ত শক্তিশালী প্ৰাচীন হাৱাই পদ্ধতি এটা আছে, যাৰ নাম হ'ল হো'অ'পন'পন'। মাত্ৰ 4টা বাক্য, আই এম চৰি, প্লিজ ফৰগিভ মি, থেংক ইউ, আই লাভ ইউ। অন্তৰৰ পৰা আপুনি যেতিয়া উচ্চাৰণ কৰে, ই আপোনাৰ মনৰ সকলো নেতিবাচক আবেগ, মানসিক চাপ নিমিষতে নোহোৱা কৰিব পাৰে। যদি আপুনি সঁচাকৈ এই সকলোবোৰ প্ৰাকৃতিক পদ্ধতি আৰু হো'অ'পন'পনৰ যাদুকৰী প্ৰভাৱ নিজৰ জীৱনত প্ৰয়োগ কৰি মানসিক চাপৰ পৰা চিৰদিনৰ কাৰণে মুক্তি পাব বিচাৰে, প্ৰতি মাহে অনুষ্ঠিত হোৱা আমাৰ বিশেষ ষ্ট্ৰেছ ৰিলিফ ৱৰ্কশ্বপত যোগদান কৰিব পাৰে। এই ৱৰ্কশ্বপ প্ৰতি মাহে আমি বিনামূলীয়াকৈও দিওঁ আৰু প্ৰিমিয়াম সামান্য এটা এনাৰ্জি বিনিময়তো দিওঁ। আৰু আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন বক্সত সকলো তথ্য দিয়া আছে। আমাৰ হোৱাটছআপ কমিউনিটি লিংকত আপোনালোকে জইন কৰিলে আমাৰ সেই কৰ্মশালাৰ জইন কৰিবৰ কাৰণে যি লিংক আছে সেই লিংক পাব। আৰু এই কৰ্মশালাত পঞ্জীয়ন কৰা প্ৰতিগৰাকী অংশগ্ৰহণকাৰীক মোৰ ফালৰ পৰা এটা বিশেষ গাইডেড মেডিটেশ্যন অডিঅ' আৰু এখন ষ্ট্ৰেছ বাষ্টিং ই বুক সম্পূৰ্ণ বিনামূলীয়াকৈ দিম। গতিকে পলম নকৰিব, নিজকে মানসিক চাপৰ পৰা মুক্ত কৰক আৰু এক নতুন শক্তিৰে জীৱনটো উপভোগ কৰক। ডেছক্ৰিপশ্যনত দিয়া আমাৰ হোৱাটছআপ কমিউনিটি লিংকত ক্লিক কৰক আৰু আজি আমাৰ কৰ্মশালাত নিজৰ স্থান সুৰক্ষিত কৰক। আপোনালোক সকলো সুস্থ থাকক, শান্তিত থাকক। আপোনালোকক মই বহুত ভাল পাওঁ। ধন্যবাদ।